নববৰ্ষৰ পহিলা দিনটোতে ৰাজ্যত বাঢ়িলে চিলিণ্ডাৰৰ মূল্য আৰু 25 টকাকৈ বৃদ্ধি হৈছে চিলিণ্ডাৰৰ মূল্য দেশজুৰি বৃদ্ধি হ'ল বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য অৱশ্যে বৃদ্ধি কৰা হোৱা নাই ঘৰুৱা চিলিণ্ডাৰৰ দাম পুনৰ জনাইছো নববৰ্ষৰ পহিলা দিনটোতে বাঢ়িলে ৰন্ধন গেছৰ মূল্য আৰু প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰত 25 টকাকৈ বৃদ্ধি হৈছে দেশজুৰি বৃদ্ধি হ'ল বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য আৰু অৱশ্যে বৃদ্ধি কৰা হোৱা নাই ঘৰুৱা চিলিণ্ডাৰৰ দাম বাণিজ্যিক চিলিণ্ডাৰ 25 টকাকৈ বৃদ্ধি হৈছে পুনৰ ৰাজ্যবাসীৰ মূলত মাধমাৰ কৰাইছে ৰাজ্য চৰকাৰে আৰু দেশজুৰি এতিয়া বৃদ্ধি হৈছে বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য অৱশ্যে বৃদ্ধি কৰা হোৱা নাই ঘৰুৱা চিলিণ্ডাৰৰ দাম আৰু নৱবৰ্ষৰ পহিলা দিনটোতে বাঢ়িল ৰন্ধন গেছৰ মূল্য আৰু প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰত 25 টকাকৈ বৃদ্ধি কৰা হৈছে আৰু দেশজুৰি বৃদ্ধি হৈছে এতিয়া বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য অৱশ্যে বৃদ্ধি কৰা হোৱা নাই কিছু ঘৰুৱা চিলিণ্ডাৰৰ দাম 25 টকাকৈ বৃদ্ধি হৈছে চিলিণ্ডাৰৰ মূল্য দেশজুৰি বৃদ্ধি হ'ল বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য অৱশ্যে বৃদ্ধি কৰা হোৱা নাই ঘৰুৱা চিলিণ্ডাৰৰ দাম পুনৰ জনাইছো নৱবৰ্ষৰ পহিলা দিনটোতে বাঢ়িলে ৰন্ধন গেছৰ মূল্য আৰু প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰত 25 টকাকৈ বৃদ্ধি হৈছে দেশজুৰি বৃদ্ধি হ'ল বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য আৰু অৱশ্যে বৃদ্ধি কৰা হোৱা নাই ঘৰুৱা চিলিণ্ডাৰৰ দাম পুনৰ জনাইছো প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰত 25 টকাকৈ বৃদ্ধি হৈছে পুনৰ ৰাজ্যবাসীৰ মূলত মাধমাৰ কৰাইছে ৰাজ্য চৰকাৰে আৰু দেশজুৰি এতিয়া বৃদ্ধি হৈছে বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য অৱশ্যে বৃদ্ধি কৰা হোৱা নাই ঘৰুৱা চিলিণ্ডাৰৰ দাম আৰু নৱবৰ্ষৰ পহিলা দিনটোতে বাঢ়িল ৰন্ধন গেছৰ মূল্য আৰু প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰত 25 টকাকৈ বৃদ্ধি কৰা হৈছে আৰু দেশজুৰি বৃদ্ধি হৈছে এতিয়া বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য অৱশ্যে বৃদ্ধি কৰা হোৱা নাই কিছু ঘৰুৱা চিলিণ্ডাৰৰ দাম